মৰমৰ বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টোত সাধাৰণ জ্ঞানৰ কেইটামান কুৱেশ্যন আমি আলোচনা কৰিম। এই ভিডিঅ'টো সকলো ধৰণৰ কম্পিটিটিভ এক্সামৰ কাৰণে অতি প্ৰয়োজনীয়, গতিকে ভিডিঅ'টো শেষলৈকে চাই থাকিবা। যদিহে এতিয়ালৈকে আমাৰ এই ইউটিউব চেনেলটো ছাবস্ক্রাইব কৰা নাই, তেনেহ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'বা আৰু কাষৰ থকা ঘণ্টা বুটামটো টিপি অল কৰি ল'বা, তেতিয়া মই দিয়া ভিডিঅ'ৰ ন'টিফিকেশ্যন তোমালোকে পোনপ্ৰথমে পাবা। 1 নম্বৰ প্ৰশ্নটো, যে অসমত ৰাষ্ট্ৰীয় উদ্যান কেইখন আছে? অসমত ৰাষ্ট্ৰীয় উদ্যান আছে 7খন। নেক্সট প্ৰশ্নটো, হেম সৰস্বতীয়ে কি গ্ৰন্থ ৰচনা কৰিছিল? উত্তৰটো হ'ব, হেম সৰস্বতীয়ে প্ৰহ্লাদ চৰিত নামৰ গ্ৰন্থখন ৰচনা কৰিছিল। 3 নম্বৰ প্ৰশ্নটো, অসম বিধানসভাৰ প্ৰথম অধ্যক্ষজন কোন আছিল? উত্তৰটো হ'ব, অসম বিধানসভাৰ প্ৰথমজন অধ্যক্ষ আছিলে বসন্ত কুমাৰ। তোমালোকে এই গোটেইবিলাক সাধাৰণ জ্ঞানৰ প্ৰশ্নসমূহ যদি কপি কৰি ল'বলৈ বিচৰা, ডেছক্ৰিপশ্যনত এটা লিংক দিয়া আছে, তাত ক্লিক কৰি গোটেইখিনি কপি কৰি ল'বলৈ পাৰিবা আৰু টেলিগ্ৰাম গ্ৰুপত জইন কৰি ল'বা, তাত ইম্পৰ্টেণ্ট নোটছ লগতে PDFবিলাক দিয়া হয়। 4 নম্বৰ প্ৰশ্নটো, উদ্ভিদৰ পাতৰ সেউজীয়া ৰঙৰ কাৰণ কি? আমি উদ্ভিদৰ পাতবিলাক সেউজীয়া হোৱা দেখিবলৈ পাওঁ, কিন্তু কিহৰ কাৰণে সেউজীয়া হয়? উত্তৰটো হ'ব, উদ্ভিদৰ পাতৰ ক্লৰফিল থকাৰ বাবে। উদ্ভিদৰ পাতত ক্লৰফিল থাকে আৰু সেইকাৰণে উদ্ভিদৰ পাতৰ ৰং সেউজীয়া হয়। 5 নম্বৰ প্ৰশ্নটো চোৱা, 2021 বৰ্ষত বিশ্ব গঁড় দিৱসৰ দিনা অসম চৰকাৰৰ দ্বাৰা একেলগে কিমানটা গঁড়ৰ সৰ্গ জুইত পুৰি নষ্ট কৰি দিয়া হয়? উত্তৰটো হ'ব, 2021 বৰ্ষত বিশ্ব গঁড় দিৱসৰ দিনা অসম চৰকাৰৰ দ্বাৰা একেলগে 2500টা গঁড়ৰ সৰ্গ জুইত পুৰি নষ্ট কৰি দিয়া হয়। 6 নম্বৰ প্ৰশ্নটো, পলিটিক্স গ্ৰন্থখন কোনে লিখিছিল? উত্তৰটো হ'ব, পলিটিক্স গ্ৰন্থখন লিখিছিলে এৰিষ্টটলে। 7 নম্বৰ প্ৰশ্ন, অসমৰ পশ্চিম দিশত থকা ৰাজ্যখনৰ নাম কি? উত্তৰটো হ'ব, অসমৰ পশ্চিম দিশত থকা ৰাজ্যখনৰ নাম হৈছে মেঘালয় আৰু পশ্চিমবংগ। নেক্সট 8 নম্বৰ প্ৰশ্নটো, কোনজন ব্যক্তি 42ৰ ভাৰত টেগ আন্দোলনত শ্বহীদ হৈছিল? উত্তৰটো হ'ব, কুশল কোঁৱৰ। কুশল কোঁৱৰ 42ৰ ভাৰত টেগ আন্দোলনত শ্বহীদ হোৱা এজন বহুকেইজনৰ ভিতৰত এজন আছিলে। গতিকে এনেকুৱা কুৱেশ্যন প্ৰায়ে আহে, অপশ্যন দিয়া থাকিব, তাৰ ভিতৰত কোনজন ভাৰত টেগ আন্দোলনত শ্বহীদ হৈছিল সোধে, গতিকে উত্তৰটো তোমালোকে লিখিব লাগিব। নেক্সট প্ৰশ্ন, ভাৰতীয় সংবিধানৰ লক্ষ্য নিৰ্ধাৰণমূলক প্ৰস্তাৱ কোনে দাঙি ধৰিছিল? উত্তৰটো হ'ব, ভাৰতীয় সংবিধানৰ লক্ষ্য নিৰ্ধাৰণমূলক প্ৰস্তাৱ দাঙি ধৰিছিল জৱাহৰলাল নেহৰুৱে। 10 নম্বৰ প্ৰশ্নটো, দক্ষিণ মেৰু কোনে আৱিষ্কাৰ কৰিছিল? উত্তৰটো হ'ব, দক্ষিণ মেৰু আৱিষ্কাৰ কৰিছিল এমান্ত সেনে। 11 নম্বৰ প্ৰশ্নটো, অসমৰ কোনখন ৰাষ্ট্ৰীয় উদ্যানত সাধাৰণতে সোণালী বান্দৰ দেখা পোৱা যায়? উত্তৰটো হ'ব, অসমৰ ৰাইমনা ৰাষ্ট্ৰীয় উদ্যানত সাধাৰণতে সোণালী বান্দৰ দেখিবলৈ পোৱা যায়। নেক্সট প্ৰশ্ন, 12 নম্বৰটো, ৰাজনীতি শব্দটো কি ভাষাৰ পুলিচ শব্দৰ পৰা উৎপত্তি হৈছে? উত্তৰটো হ'ব, ৰাজনীতি শব্দটো গ্ৰীক ভাষাৰ পুলিচ শব্দৰ পৰা উৎপত্তি হৈছে। 13 নম্বৰ প্ৰশ্নটো, কোন চনত ঘিলাজাৰী ঘাটৰ চুক্তি হয়? উত্তৰটো হ'ব, 1663 চনত ঘিলাজাৰী ঘাটৰ চুক্তি হয়। 14 নম্বৰ প্ৰশ্নটো, সামৰিক বাহিনীৰ মুখ্য সেনাধ্যক্ষজন কোন? উত্তৰটো হ'ব, সামৰিক বাহিনীৰ মুখ্য সেনাধ্যক্ষজন হৈছে ৰাষ্ট্ৰপতি। 15 নম্বৰ প্ৰশ্নটো, 2020 বৰ্ষৰ অসমীয়া ভাষাত সাহিত্য একাডেমী অনুবাদ বঁটা বিজয়ী গ্ৰন্থখনৰ নাম কি? উত্তৰটো হ'ব, 2020 বৰ্ষৰ অসমীয়া ভাষাত সাহিত্য একাডেমী বঁটা বিজয়ী গ্ৰন্থখনৰ নাম হৈছে ভাৰতীয় সংস্কৃতিৰ ভিত্তি। 16 নম্বৰ প্ৰশ্নটো, কলীয়া ভোমোৰা বৰুৱাৰ প্ৰকৃত নামটো কি আছিল? উত্তৰটো হ'ব, কলীয়া ভোমোৰা বৰুৱাৰ প্ৰকৃত নামটো আছিলে গ্যানভেলা। নেক্সট প্ৰশ্ন, 17 নম্বৰ, ৰাষ্ট্ৰসংঘৰ প্ৰধান অংগ কেইটা? উত্তৰটো হ'ব, ৰাষ্ট্ৰসংঘৰ প্ৰধান অংগ হৈছে 6টা। 18 নম্বৰ প্ৰশ্ন, প্ৰথম অসমীয়া মহিলা আলোচনীখনৰ নাম কি? উত্তৰটো হ'ব, প্ৰথম অসমীয়া মহিলা আলোচনীখনৰ নাম হৈছে ঘৰ জেউতি। 19 নম্বৰ প্ৰশ্নটো, অসমত প্ৰথম অকংগ্ৰেছী চৰকাৰ কেতিয়া গঠন হয়? উত্তৰটো হ'ব, অসমত প্ৰথম অকংগ্ৰেছী চৰকাৰ গঠন হয় 1978 চনৰ 12 মাৰ্চত। 20 নম্বৰ প্ৰশ্নটো, কেবিনেট মিছন ভাৰতলৈ কেতিয়া আহিছিল? উত্তৰটো হ'ব, 1946 চনৰ 1 মাৰ্চত কেবিনেট মিছন ভাৰতলৈ আহিছিল। 21 নম্বৰ প্ৰশ্ন, চন্দ্ৰগুপ্ত মৌৰ্য কোনজন গ্ৰীক মৌৰ্যই কোনজন গ্ৰীক শাসকক পৰাজিত কৰিছিল?
উত্তৰটো হ'ব চন্দ্ৰগুপ্ত মৌৰ্যই চেলিউকছ নামৰ গ্ৰীক শাসকজনক পৰাজিত কৰিছিলে। 22 নম্বৰ প্ৰশ্নটো, কাক স্বায়ত্ত শাসনৰ পিতৃ বুলি কোৱা হয়? উত্তৰটো হ'ব লৰ্ড ৰিপনক স্বায়ত্ত শাসনৰ পিতৃ বুলি কোৱা হয়। 23 নম্বৰ প্ৰশ্নটো, ভীষ্মক কোন ৰাজ্যৰ ৰজা আছিলে? উত্তৰটো হ'ব ভীষ্মক বিদৰ্ভ ৰাজ্যৰ ৰজা আছিল। 24 নম্বৰ প্ৰশ্নটো, ৰাষ্ট্ৰসংঘ চনদ বলবৎ কোন চনত আৰু কোন তাৰিখে হয়? উত্তৰটো হ'ব ৰাষ্ট্ৰসংঘ চনদ বলবৎ হয় 1945 চনৰ 24 অক্টোবৰ তাৰিখে। 25 নম্বৰ প্ৰশ্নটো, কোনে তুৰ্বকক হত্যা কৰিছিলে? উত্তৰটো হ'ব তুৰ্বকক হত্যা কৰিছিলে কনচেং বৰপাত্ৰ গোহাঁয়ে। নেক্সট প্ৰশ্ন 26 নম্বৰ, ভাৰতীয় সংবিধানৰ পিতৃস্বৰূপ ব্যক্তিজন কোন? উত্তৰটো হ'ব ভাৰতীয় সংবিধানৰ পিতৃস্বৰূপ ব্যক্তিজন হৈছে বি আৰ আম্বেদকাৰ। নেক্সট প্ৰশ্ন, অৰ্থশাস্ত্ৰৰ লিখক কোন? অৰ্থশাস্ত্ৰৰ লিখক হৈছে কৌটিল্য। 28 নম্বৰ প্ৰশ্নটো, বৃন্দাবনত কোনে প্লাবিত কৰিছিল? উত্তৰটো হ'ব বৃন্দাবনত ইন্দ্ৰই প্লাবিত কৰিছিল। 29 নম্বৰ প্ৰশ্নটো, ভাৰতীয় সংবিধানখন কেতিয়া কাৰ্যকৰী কৰা হয়? উত্তৰটো হ'ব 1950 চনৰ 26 জানুৱাৰী তাৰিখে ভাৰতীয় সংবিধানখন কাৰ্যকৰী কৰা হয়। 30 নম্বৰ প্ৰশ্ন, বৰ্মন বংশৰ প্ৰথম ৰজাজনৰ নাম কি আছিলে? উত্তৰটো হ'ব বৰ্মন বংশৰ প্ৰথম ৰজাজনৰ নাম আছিলে বিশ্ববৰ্মন। 32 নম্বৰ প্ৰশ্নটো, ভদৰী পাঠমুখী আদি চুটিকল্প কোনে ৰচনা কৰিছিল? উত্তৰটো হ'ব ভদৰী পাঠমুখী আদি চুটিকল্প ৰচনা কৰিছিলে লক্ষ্মীনাথ বেজবৰুৱাই। 33 নম্বৰ প্ৰশ্নটো, তুৰ্বকে অসম আক্ৰমণ কোন চনত কৰিছিল? উত্তৰটো হ'ব 1532 চনত তুৰ্বকে অসম আক্ৰমণ কৰিছিলে। 34 নম্বৰ প্ৰশ্ন, গুৱাহাটী চাহ নিলাম কেন্দ্ৰ কেতিয়া স্থাপন কৰা হৈছিল? উত্তৰটো হ'ব 1970 চনত গুৱাহাটী চাহ নিলাম কেন্দ্ৰ স্থাপন কৰা হৈছিলে। নেক্সট প্ৰশ্ন, কোনটো অংশক ভাৰতীয় সংবিধানৰ আত্মাৰক্ষা দিয়া হৈছে? উত্তৰটো হ'ব সাংবিধানিক প্ৰতিকাৰৰ অধিকাৰৰ ক্ষেত্ৰত থকা অংশটোক ভাৰতীয় সংবিধানৰ আত্মাৰক্ষা দিয়া হৈছে। 38 নম্বৰ প্ৰশ্নটো, কোন নদীক দক্ষিণৰ গংগা বুলিও কোৱা হয়? উত্তৰটো হ'ব গোদাৱৰী নদীক দক্ষিণৰ গংগা বুলি কোৱা হয়। নেক্সট প্ৰশ্ন, ভাৰতৰ শেষৰ মোগল সাম্ৰাজ্যখন কোন আছিল? উত্তৰটো হ'ব ভাৰতৰ শেষ মোগল সাম্ৰাজ্যখন আছিলে বাহাদুৰ শ্বাহ। 39 নম্বৰ প্ৰশ্ন, অসমৰ মুঠ মহকুমা কেইটা? হ'ব 78টা। কিন্তু এতিয়া হয়তো বাঢ়িব পাৰে, যদিহে তোমালোকে জানা তোমালোকে কমেণ্ট কৰি এইটো জনাবা। নেক্সট প্ৰশ্ন, অসমত চহৰৰ জনসংখ্যাৰ হাৰ কিমান? উত্তৰটো হ'ব অসমত চহৰৰ জনসংখ্যাৰ হাৰ হৈছে 14.09%। 41 নম্বৰ প্ৰশ্নটো, নৰকাসুৰক বধ কোনে কৰিছিল? উত্তৰটো হ'ব নৰকাসুৰক বধ কৰিছিল শ্ৰীকৃষ্ণই। 42 নম্বৰ প্ৰশ্ন, পূৰ্বতে অসমক কি নামেৰে জনা গৈছিল? উত্তৰটো হ'ব পূৰ্বতে অসমক প্ৰাগজ্যোতিষপুৰ নামেৰে জনা গৈছিল। 43 নম্বৰ প্ৰশ্নটো, বনফুলৰ কবি কোন? উত্তৰটো হ'ব বনফুলৰ কবি হৈছে যতীন্দ্ৰনাথ দুৱৰা। নেক্সট প্ৰশ্ন, কুৰুক্ষেত্ৰত কৃষ্ণই কাৰ পক্ষত আছিল? মানে কুৰুক্ষেত্ৰৰ যুদ্ধত কৃষ্ণই কাৰ পক্ষত আছিল, কৌৰৱৰ পক্ষত নে পাণ্ডৱৰ পক্ষত? উত্তৰটো হ'ব পাণ্ডৱৰ পক্ষত। 45 নম্বৰ প্ৰশ্ন, শ্ৰীকৃষ্ণৰ অস্ত্ৰ কি আছিলে? উত্তৰটো হ'ব শ্ৰীকৃষ্ণৰ অস্ত্ৰ আছিলে সুদৰ্শন চক্ৰ। শ্ৰীকৃষ্ণৰ হাতত যে আছে সুদৰ্শন চক্ৰ, সেয়াই আছিল শ্ৰীকৃষ্ণৰ অস্ত্ৰ। নেক্সট প্ৰশ্ন, পাতাল ভৈৰৱী উপন্যাসখন কাৰ ৰচনা? মানে পাতাল ভৈৰৱী উপন্যাসখন কোনে ৰচনা কৰিছিল? উত্তৰটো হ'ব পাতাল ভৈৰৱী উপন্যাসখন ডাক্তৰ লক্ষ্মীনন্দন বৰাই ৰচনা কৰিছিল। 47 নম্বৰ প্ৰশ্ন, কিমান চনত তেল শ্ৰমিকসকলৰ ঘৰ্মঘট হয়? উত্তৰটো হ'ব 1939 চনত তেল শ্ৰমিকসকলৰ ঘৰ্মঘট হয়। নেক্সট প্ৰশ্ন, অগ্নিকবি বুলি কাক কোৱা হয়? অগ্নিকবি বুলি কোৱা হয় কমলাকান্ত ভট্টাচাৰ্যক। তোমালোকে কোনজন কবিক কি কোৱা হয় গোটেইখিনি মই এটা ভিডিঅ'ত আপলোড কৰিছিলোঁ, ডেছক্ৰিপশ্যনত থকা লিংকটো ক্লিক কৰি তোমালোকে চাই ল'বা। জেনেৰেল নলেজ বুলি আছে এটা লিংক, সেইটোত তোমালোকে ক্লিক কৰিলে পাই যাবা। সেই মানে কোনজন কবিক কি বুলি কোৱা হয় গোটেইখিনি তাত দিয়া আছে।
তাৰপিছত তিৰিয়ান গীৰ্জা ক'ত অৱস্থিত? উত্তৰটো হ'ব তিৰিয়ান গীৰ্জা চেৰাপুঞ্জীত অৱস্থিত। নেক্সট প্ৰশ্ন, ইয়াণ্ডাবু সন্ধিত মুঠ কিমানটা দফা আছিল? উত্তৰটো হ'ব ইয়াণ্ডাবু সন্ধিত মুঠ 11টা দফা আছিলে। 51 নম্বৰ প্ৰশ্ন, অসমৰ গ্ৰাম্য জনসংখ্যাৰ হাৰ কিমান? অসমৰ গ্ৰাম্য জনসংখ্যাৰ হাৰ হৈছে 85.90%। নেক্সট কুৱেশ্যন, অসম বিশ্ববিদ্যালয় ক'ত অৱস্থিত? উত্তৰটো হ'ব অসম বিশ্ববিদ্যালয় শিলচৰত অৱস্থিত। নেক্সট প্ৰশ্ন 53 নম্বৰ, মিৰ্জুমলাৰ লগত কামৰূপ ভ্ৰমণ কৰা পৰিব্ৰাজকজনৰ নাম কি আছিলে? উত্তৰটো হ'ব মিৰ্জুমলাৰ লগত কামৰূপ ভ্ৰমণ কৰা পৰিব্ৰাজকজনৰ নাম আছিলে শিহাবুদ্দিন তালিচ। 54 নম্বৰ প্ৰশ্ন, কোন ভকতে আওৰাবলৈ নিওঁতে শংকৰদেৱৰ বৰগীতবোৰ পুৰি নষ্ট হৈছিলে? উত্তৰটো হ'ব কমলা গায়ন নামৰ ভকত এজনে আওৰাবলৈ নিওঁতে, মানে বৰগীতবোৰ আওৰাবলৈ নিওঁতে শংকৰদেৱৰ বৰগীতবিলাক পুৰি তেওঁ নষ্ট কৰি পেলাইছিল। নেক্সট প্ৰশ্ন, বিশ্ব গড় দিৱস কেতিয়া পালন কৰা হয়? উত্তৰটো হ'ব 22 ছেপ্টেম্বৰ তাৰিখে বিশ্ব গড় দিৱস পালন কৰা হয়। 56 নম্বৰ প্ৰশ্ন, কাৰ ৰাজত্বকালত হিউৱেন চাং অসমলৈ আহিছিল? উত্তৰটো হ'ব ভাস্কৰ বৰ্মনৰ ৰাজত্বকালত হিউৱেন চাং অসমলৈ আহিছিলে। 57 নম্বৰ প্ৰশ্ন, অসমৰ ৰাজ্যিক জলজ পশু কি? উত্তৰটো হ'ব অসমৰ ৰাজ্যিক জলজ পশু হৈছে শিহু। 58 নম্বৰ প্ৰশ্ন, গুপ্তযুগৰ বিখ্যাত গুহাচিত্ৰৰ নাম লিখা। উত্তৰটো হ'ব গুপ্তযুগৰ বিখ্যাত গুহাচিত্ৰৰ নাম হৈছে অজন্তা গুহাচিত্ৰ। নেক্সট 59 নম্বৰ, বকুল বনৰ কবি বুলি কাক কোৱা হয়? উত্তৰটো হ'ব বকুল বনৰ কবি বুলি আনন্দ চন্দ্ৰ বৰুৱাক কোৱা হয়। 60 নম্বৰ প্ৰশ্ন, কাৰগাম কোন দেশৰ নৃত্য? উত্তৰটো হ'ব কাৰগাম হৈছে তামিলনাডুৰ নৃত্য। নেক্সট প্ৰশ্ন, প্ৰথম অসমীয়া আংশিক ৰঙীন ছবিখনৰ নাম কি? এইটো বহুত ইম্পৰ্টেণ্ট কুৱেশ্যন হয়, মনত ৰাখিবা। প্ৰথম অসমীয়া আংশিক ৰঙীন ছবিখনৰ নাম হৈছে শকুন্তলা। 62 নম্বৰ প্ৰশ্ন, কোন তাৰিখত অসমত ক্ৰীড়া দিৱস উদযাপন কৰা হয়? উত্তৰটো হ'ব 17 অক্টোবৰ তাৰিখে অসমত ক্ৰীড়া দিৱস উদযাপন কৰা হয়। 63 নম্বৰ প্ৰশ্ন, প্ৰথম অসমীয়া অংকীয়া নাটখনৰ নাম কি? উত্তৰটো হ'ব প্ৰথম অসমীয়া অংকীয়া নাটখনৰ নাম হৈছে মাটিৰ মানুহ। নেক্সট 64 নম্বৰ প্ৰশ্ন, বাল্মীকি ৰামায়ণখন কোনে অসমীয়ালৈ অনুবাদ কৰিছিলে? উত্তৰটো হ'ব মাধৱ কন্দলী। মাধৱ কন্দলীয়ে বাল্মীকি ৰামায়ণখন অসমীয়ালৈ অনুবাদ কৰিছিল। তাৰপিছৰ প্ৰশ্নটো, অসম বুৰঞ্জীত কেঁকোৰা ৰজা বুলি কাক কোৱা হয়? উত্তৰটো হ'ব অসম বুৰঞ্জীত চুটিমপাক কেঁকোৰা ৰজা বুলি কোৱা হয়। নেক্সট প্ৰশ্ন, পল্লৱ বংশৰ প্ৰতিষ্ঠাপক কোন আছিলে? উত্তৰটো হ'ব পল্লৱ বংশৰ প্ৰতিষ্ঠাপক আছিলে সিমহা বিষ্ণু। 67 নম্বৰ প্ৰশ্নটো, অসমৰ সাক্ষৰতাৰ হাৰ সৰ্বনিম্ন জিলাখনৰ নাম কি? উত্তৰটো হ'ব অসমৰ সাক্ষৰতাৰ হাৰ সৰ্বনিম্ন জিলাখনৰ নাম হৈছে ধুবুৰী জিলা। নেক্সট প্ৰশ্ন, প্ৰথম বৈদিক সংঘ কোনখন নগৰত হৈছিলে? উত্তৰটো হ'ব প্ৰথম বৈদিক সংঘ ৰাজগৃহত হৈছিলে। নেক্সট প্ৰশ্ন, জাৰ্মানীৰ ৰাজধানীখনৰ নাম কি? উত্তৰটো হ'ব জাৰ্মানীৰ ৰাজধানীখনৰ নাম হৈছে বনৰাজধানী। 70 নম্বৰ প্ৰশ্ন, অসমৰ ভাষা আন্দোলনৰ প্ৰথম শ্বহীদগৰাকী কোন? মানে ভাষা আন্দোলন হৈছিল অসমত, সেই ভাষা আন্দোলনত প্ৰথম শ্বহীদ কোন হৈছিলে? উত্তৰটো হ'ব অসমৰ ভাষা আন্দোলনৰ প্ৰথমজন শ্বহীদ আছিলে ৰঞ্জিত বৰপূজাৰী। তোমালোকে এনেকুৱা ধৰণৰ ভিডিঅ'বিলাক চাবলৈ আমাৰ চেনেলটো ছাবস্ক্রাইব কৰিবা, লগতে ডেছক্ৰিপশ্যনত লিংকবিলাক দিয়া আছে, তাত বহুতো কম্পিটিটিভ এক্সামত আহিব লগা কুৱেশ্যনৰ ভিডিঅ' তোমালোকে চাবা। ৰিজনিং বুলি দিয়া আছে, তাত ৰিজনিঙৰ তোমালোকে কুৱেশ্যনবিলাক চাব পাৰা কেনেকুৱা ধৰণৰ আহে। আৰু এইখিনি যদি কপি কৰি ল'বলৈ বিচৰা, ডিছক্ৰিপশ্যনত থকা প্ৰথম লিংকটো ক্লিক কৰি কপি কৰি ল'বলৈ পাৰিবা।